এখানে আমার পুরনো ঘরটা ভাঙিয়েছে, এখানে আমার পুরনো ঘর, সেপুর ঘরত বিরাট মেমোরি জড়িত হয়েছিল। আমার পুরনো ঘরটো ভাঙি আছে, আৰু আপোনালোক দেখাম আৰু সেই আৰু এইটো মই দি আছো নতুন ঘৰৰ ওপৰত। আৰু গাইছ, এইবোৰ ঘৰত বিৰাট মেমৰি জড়িত হৈ আছিল, কিন্তু কি কৰিব, আপোনালোকে দেখিব পাৰিলে বৰষুণ দিলে ইয়াৰ লগতে পানী আহে, ইয়াৰ লগতে পানী আহে। চ' গাইছ, সেইটো কাৰণে সেইটো ঘৰটো ভাঙিব লগা হ'ল। সেইটো ঘৰত বহুত মেমৰি জড়িত হৈ আছিল, তথাপিতো উপায় নাই, পানীতো থাকিব নোৱাৰি ন সেইটো কাৰণে। আৰু আপোনালোক ক'লোৱে যিহেতু ইয়ালৈকে পানী আহে, চ' সেইটোৱে। হেই গাইজ, ৱেলকাম বেক টু মাই এনাডাৰ ব্লগছ। এতিয়া কাপোৰ কানি পিন্ধি কিনে ওলালোঁ, ক'ত যাওঁ ঠিক নাই, ক'ত যোৱা যাওঁ কণ্টেণ্ট বিচাৰি যাম। ভাবিলোঁ ব্লগটো ষ্টাৰ্টে কৰি দিওঁ, বোলো কি হয় চাওঁ, তাৰপিছত পিছত দেখা যাব আৰু কি হয়। বাকী এতিয়া চাই থাকক। এ ফিউ মোমেন্টছ লেটাৰ, অলৰাইট গাইজ, এতিয়া অলপ ওলাই আহিছোঁ, মানে ব্লগ কৰিব মানে কোনো কণ্টেণ্টো পোৱা নাছিল আৰু ক'তো যোৱা হোৱা নাছিল। তাৰপিছত এতিয়া এনেই ওলাই আহিছোঁ জাষ্ট, মানে তাৰে যোনটো ঘৰটো বনাইছিল ন আমাৰ আমাৰ তাৰে পৰা কিবা টয়লেটৰ বস্তু আনিব লাগে, তাৰে তাৰ কাৰণে যাই আছিলোঁ আমি ইয়াতে। চ' এতিয়া আছোঁ আমি মানে এটা বঢ়িয়া জেগা আছে ঠাই, ব্ৰিজৰ ওপৰৰ পৰা যোনটো আপোনালোকে দেখি থাকে শিৱ মন্দিৰটো, শিৱ মন্দিৰটো তাৰমানে তাৰ পৰা কোনখিনি জেগাত হয় মানে কোনফালেদি আহিলে হয় গম পায়, সেইখিনি জেগাত আছোঁ। আৰু ইয়াৰ পৰা দুইখন ব্ৰিজৰ পুৰা মাজটো দেখা পায়, দুখন ব্ৰিজৰ বঢ়িয়া দৃশ্য দেখা পায়, আপোনালোকে মোৰ পিছত দেখিব পাৰে। দুখন ব্ৰিজত তাৰমানে পুৰা মাজত আছোঁ আৰু, আৰু সেয়া জেগাটো বঢ়িয়া লাগে আৰু বঢ়িয়া সুন্দৰ বতাহ দি আছে। চ' অলপ ওলাই আহিলোঁ, ওলাই অহাৰ পিছত চাওঁ কি কৰোঁ, আৰু সেইটোৱে ভিডিঅ' বনাবৰ কাৰণে জানে কোনো ভাল সেয়া পাৰ্টিকুলাৰ জেগা পোৱা নাছিলোঁ, জেগা পোৱা নাই পিছত আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ। বোলো ভাবা যাওক আগত কি হয়, কি চাওঁ, কি কি ক্লিপ লওঁ, পাই কিনে যোনকেইটা ক্লিপ পাওঁ সেইকেইটা ক্লিপ লগাই কিনে আৰু এটা ব্লগ বনাই দিম, সেইটো বুলি ভাবিলোঁ ওলাইলোঁ। ওলাই অফিচত এতিয়া দাদা আহি কিনে ইয়াতে জেগাতে পালোঁ, আৰু আপোনালোকে বা চাই লওক চিনেমেটিক শ্বট এটা এইটো জেগাটো। চ' গাইছ, এইখন হ'ল নতুন শৰাইঘাট ব্ৰিজ আপোনালোকে জানে, আৰু এইখন হ'ল পুৰণা অল্ড শৰাইঘাট ব্ৰিজ, তাৰে তলতে আছোঁ আৰু এইখন হ'ল নতুন, পূৰা ভালকৈ দেখাব পাৰে আৰু জেগাটো বঢ়িয়া সুন্দৰ, আপোনালোকে দেখিব পাৰে কি ধুনীয়া জেগা, এইটো মূৰৰ পৰা সেইটো মূৰলৈকে দেখা পায়, আৰু তাৰে ব্ৰিজ যোনটো সেইটো মূৰৰ পৰা এইটো মূৰলৈকে সংযোগ হৈছে যোনটো ৰাস্তা, তাৰে তলতে আছোঁ, আপোনালোকে ভাবিব পাৰে কেনেকুৱা জেগা। আৰু গাইছ সেয়া দেখিব পাৰে আপোনালোকে, জুম নহ'ব পাৰে, সেই মাছ মাৰি আছে, নদীৰ মাছত যাই কেনে মাছ কেনেকৈ মাৰে, সেই ভয় লাগে কিবা হয়নে, কেনেকৈ মাৰি আছে সিহঁতি সেই জানে আৰু নদীৰ মাজত তাকো, গ্ৰেট মেন ইয়াৰ গ্ৰেট। বাছ ইয়াৰ পৰা এতিয়া ওলাওঁ, ওলাই যাই কেনে ডাইৰেক্ট গুৱাহাটী চাইডে যাওঁ, গুৱাহাটী চাইডে যাই কেনে কি কি ক্লিপ ল'ব পাৰোঁ সেইখিনি লওঁ, লৈ কেনে আৰু ভিডিঅ'টো চাওঁ আৰু ক'লৈকে যায়। বাকী আপোনালোকে চাই থাকোঁ এতিয়ালৈকে ভিডিঅ'টো যিমান দূৰ চালে, আশা কৰিছোঁ ভাল লাগি আছে আপোনালোকৰ, আৰু ভাল লাগিলে লাইক এটা কৰি দিব। বাকী এতিয়া চাই থাকোঁচোন কি হয়। Believe it, hey.
এটা বস্তুখিনি লওয়া হয়ে গেল আপনাদের পিছফালে চাব পড়ে বেসিন লইছ বেসিন না বাথরুম মানে বেসিন ললো তাহলে আর বাকিখানি বস্তু পিছত আইব অর্ডারটা দিয়া হয়ে গেল আর এটা গৈছ কত যাইছো এটা আমি ফেঞ্চি বজার যাইছো সো গাইস এই পাগল কত গাড়ি লখাই দিছে চাকসুন আর যার কারণে তার আমার গোটা ট্রেফিক হয়ে গেছে কি যাব গাইস বঢ়িয়া দাদা বঢ়িয়া বঢ়িয়া কাম করেছে আপনার দরে রাইডার কোনোবা হব পারে নেকি এতিয়া গৈ আছো ফেঞ্চি বজার তাতে এটা কাম আছে তারপরে আপনার লগত লগ পাই আছো তেতিয়ালৈকে চাই থাকক এ ফিউ মোমেন্টস লেটার অলরাইট গাইস এতিয়া ফেঞ্চি বজাৰ পৰা আহি কেনে ডাইৰেক্ট ঘৰতে যাইছো আৰু ব্লগটো ঘৰতে খতম কৰি দিম তেতিয়ালৈকে চাই থাকক আজির ব্লগটো ইয়াতে সমাপ্ত কৰো আৰু ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব সাবস্ক্রাইবটো কৰিব নাপাৰিব আৰু আগলৈকে নতুন নতুন ভিডিও আহি আছে সো সাবস্ক্রাইব কৰি থব তো আজিলৈকে এৰিছো বাই বাই